নমস্কাৰ আজি 28 মাৰ্চ আৰু এই মুহূৰ্ত ভাগত আহি পৰিছে আমাৰ হাতত কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো প্ৰথমতে দিব ওলাইছো ৰাজ্যৰ এটা ৰাজনৈতিক খবৰ গৌৰৱক উভতি ধৰিলে মুখ্যমন্ত্ৰীয়ে এই জনমত নহয় অহা জনমতো সলনি কৰিব নোৱাৰে বৰপেটা মেডিকেল কলেজৰ নাম প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা গৌৰৱ গগৈ সমালোচনাৰে থকা খৰকা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সৰ্থেবাৰীত অনুষ্ঠিত বিজয় সংকল্প সভাত উপস্থিত থাকি মুখ্যমন্ত্ৰীগৰাকীয়ে বৰপেটাত পুনৰ উচ্ছেদ কৰা হ'ব বুলি ঘোষণা কৰে কংগ্ৰেছ চৰকাৰ আহিলে পুনৰ বৰপেটা মেডিকেল কলেজৰ নাম ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ কৰিম বুলি গৌৰৱ গগৈ দিয়া প্ৰতিশ্ৰুতিক চেলেঞ্জ মুখ্যমন্ত্ৰীয়ে কয় যদি অসমীয়া মানুহ এক হৈ নাথাকে লাগিলে যিয়ে নহওক কিয় আমি আৰু 10 বছৰ পাছত বৰপেটা কোনো জিয়াই থাকিব নোৱাৰো সকলোৱে গুৱাহাটীলৈ উঠি যাব লাগিব আপোনালোকে চিন্তা নকৰিব বৰপেটাত বেটাহতে যিমান চৰকাৰী মাটি দখল কৰি আছে এটা কৈ খেদিম এইবাৰ যিয়ে চৰকাৰী মাটিত বহি আমাৰ ওপৰত ৰজা হ'ব বিচাৰিছে মই মুখ্যমন্ত্ৰী হোৱাৰ পৰা আগৰ দৰে বাহাদুৰি দেখুৱাব নোৱাৰে যোৱাবাৰ ঠেং ভৰি ভঙা হৈছিল এইবাৰ কামিহাৰ ভাঙি যাতে অসমত আৰু কেতিয়াও অসমীয়া মানুহৰ ওপৰত ৰঙা চকুত দেখুৱাব নোৱাৰে বৰপেটা কলেজৰ নতুন নামকৰণ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় মই যেতিয়া বৰপেটালৈ আহিছিলো তেতিয়া বহুতে মোক সুধিছিল যে আমাৰ বৰপেটা কলেজৰ নামটো কিয় বৰপেটা মেডিকেল কলেজ নহয় মই কৈছিলো ঠিক আছে মই গুৱাহাটীলৈ গৈ ফকৰুদ্দিন আলী আহমেদৰ নামটো কাটি বৰপেটা মেডিকেল কলেজ দিম বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়ায়ো অনুৰোধ কৰিছিল ৰাইজেও কৈছিল মইতো ৰাইজৰ কথা মতে চলিব লাগিব গুৱাহাটীলৈ গৈয়ে মই নামটো সলনি কৰি দিলো কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ মন্দিয়াত মিটিং কৰিছে মন্দিয়ালৈ গৈ গৌৰৱ গগৈ কৈছে কংগ্ৰেছ চৰকাৰ আহিলে বৰপেটা মেডিকেল কলেজৰ নামটো পুনৰ সলনি কৰি ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ কৰি দিম মই এটা কথাই কৈছো গৌৰৱ গগৈ অলপ শুনি লওক এই জিন্দেগীত নহয় পিছৰ জিন্দেগীটো আপুনি নাম সলাব নোৱাৰে কংগ্ৰেছৰ দাদাগিৰি এতিয়া অসমত নচলিব আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ অসমত পেট্ৰল ডিজেলৰ নাটনি হৈছে নেকি ৰাজ্যবাসীক আশ্বস্ত কৰি মুখ্যমন্ত্ৰীয়ে জনালে বিশেষ আহ্বান অসমত সংকট হোৱা নাই পেট্ৰল ডিজেল ৰাজ্যবাসীক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিছে আশ্বাস আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জুবিন গাৰ্গৰ হত্যাৰ পৰিকল্পনা অসমত হৈছিল গতিকে মই অসম আৰক্ষীয়ে অসমতে তদন্ত কৰাটো বিচাৰিছিলো জুবিনৰ ন্যায় সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ ডাঙৰ মন্তব্য বুধবাৰে নিশা জুবিন গাৰ্গৰ ন্যায় সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাজপেয়ী ভৱনত সাংবাদিকৰ সৈতে কথোপকথনত মুখ্যমন্ত্ৰীয়ে কয় যে এই ঘটনাৰ তদন্ত অসমতে হোৱা উচিত আছিল আৰু অসম পুলিচে যথেষ্ট দক্ষতাৰে তদন্ত আগবঢ়াইছে মুখ্যমন্ত্ৰীয়ে কয় কিছুমানে ছিংগাপুৰলৈ গৈ তদন্ত কৰিবলৈ হেঁচা দিছিল কিন্তু সেইটো কৰিলে তদন্ত বেলেগ দিশলৈ ঘূৰি গ'লহেঁতেন তেওঁ স্পষ্টকৈ কয় যে যদি তদন্ত ছিংগাপুৰত কৰা হ'লহেঁতেন তেন্তে অভিযুক্তসকল এতিয়ালৈকে মুকলি হৈ গ'লহেঁতেন তেওঁ লগতে উল্লেখ কৰে যে ঘটনাৰ পৰিকল্পনা অসমতে হৈছিল সেয়ে স্থানীয়ভাৱে তদন্ত কৰাটো বেছি যুক্তিসংগত আছিল আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ বিজেপিয়ে 11 বছৰতে বৰাক ব্ৰহ্মপুত্ৰ দ্ৰুতগতিত বিকাশ কৰিলে বৰাক ব্ৰহ্মপুত্ৰ সকলোতে সম উন্নয়ন কৰিলে सबका साथ सबका विकास নীতিৰে হৈছে অসমৰ উন্নয়ন কংগ্ৰেছৰ দিনৰ ৰাজ্যত একো উন্নয়ন হোৱা নাছিল আমাৰ দিনত এটকাও ঘোষ নিদিয়াকৈ চাকৰি পাইছে দুৰ্নীতি নোহোৱাৰ বাবে অৰুণোদয়ৰ 100% ধনেই পাইছে ৰাইজে তৃতীয়বাৰলৈ ঐক্যবদ্ধভাৱে বিজেপি চৰকাৰ গঠন কৰক নিৰ্বাচনী প্ৰচাৰ চলাই উদ্যত ভাষণ সৰ্বানন্দ সোণোৱালৰ বিজেপিয়ে 11 বছৰতে বৰাক ব্ৰহ্মপুত্ৰ দ্ৰুতগতিত বিকাশ কৰিলে এনেদৰে উদ্যত ভাষণ প্ৰদান কৰে সৰ্বানন্দ সোণোৱালে 60 বছৰে উন্নয়ন নোহোৱা অসমত বিজেপিয়ে কৰিলে উন্নয়ন বিজেপিয়ে 11 বছৰতে বৰাক ব্ৰহ্মপুত্ৰ দ্ৰুতগতিত বিকাশ কৰে এনেদৰে মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ক'ব নোৱাৰিব সাম্প্ৰদায়িক কথা ঠিকানা পাব মন্ত্ৰী বিধায়কৰ আত্মীয়ই গৌৰৱে আনিব নতুন আইন গৌৰৱ গগৈয়ে ঘোষণা কৰিলে নতুন আইন অনাৰ কথা এতিয়াৰে পৰা মন্ত্ৰী বিধায়কে গালি পাৰিব নোৱাৰিব সংখ্যালঘুক কটাক্ষ কৰিব নোৱাৰিব ভাষা ধৰ্মক লৈ মন্ত্ৰী বিধায়কৰ আত্মীয়ই কৰিব নোৱাৰিব ঠিকা পালে মন্ত্ৰীও যাব জেল আত্মীয়ও যাব জেল কংগ্ৰেছ চৰকাৰ গঠন কৰিলে প্ৰথমে অনা হ'ব নতুন আইন কংগ্ৰেছ নতুনকৈ গঢ়িব বৰ অসম কংগ্ৰেছে গঢ়িব নতুনকৈ বৰ অসম য'ত সংখ্যালঘুৱে ঘূৰাই পাব নিজৰ অধিকাৰ নিৰ্বাচনৰ পূৰ্বে আনুষ্ঠানিক ঘোষণা গৌৰৱ গগৈৰ
গৌৰৱ গগৈয়ে ঘোষণা কৰিলে নতুন আইন অনাৰ কথা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ মিয়াৰ ৰঙা চকু মই কাঢ়ি আনিম মিয়াৰ বিৰুদ্ধে ৰণচণ্ডী ৰূপ মুখ্যমন্ত্ৰীৰ গৌৰৱে ভাল পোৱা মিয়াৰ ৰঙা চকু মই কাঢ়ি আনিম গৌৰৱ গগৈ থিয় সকিও নিদিলে হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ দাদাগিৰি আৰু অসমত নচলিব গৌৰৱ গগৈৰ দলে বাংলাদেশীৰ ৰক্ষকৰ ভূমিকা পালন কৰিছে বাঘবৰ মন্দিয়াতহে গৌৰৱক নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহ্বান গৌৰৱে জীৱন দিলেও বৰপেটা মেডিকেল কলেজৰ নাম আৰু সলনি নহয় কোনো মুখ্যমন্ত্ৰীয়ে মিয়াক খেদিবলৈ সাহস কৰা নাছিল মিয়াক খেদিবলৈ ললে আজমল আহে ৰকিবুল আহে এতিয়াৰ পৰা আৰু নহব বেদখলকাৰী মিয়াক খেদিবই লাগিব বিজেপি চৰকাৰ আছে বাবে মিয়া ঠাণ্ডা হৈ আছে বিজেপি চৰকাৰ গোল মানে মিয়া বুকুত কামোৰ মাৰি দিব অসমীয়াৰ জীয়াই থাকিবৰ বাবে বিজেপি চৰকাৰ আমাক লাগিবই ভোটৰ কাৰণে মিয়াক চুমা খাই ফুৰিছে অখিল গগৈ গৌৰৱে ভাল পোৱা মিয়াৰ ৰঙা চকু মই কাঢ়ি আনিম এনেদৰে হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈক থিয় মন্তব্য কৰে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ মোৰ জাতি নাই ধৰ্ম নাই এয়া চিনেমাৰ ডায়লগ জুবিন শিৱভক্ত আৰু এজন অসমীয়া ছিংগাপুৰলৈ গৈ আৰক্ষীয়ে তদন্ত কৰিলে অভিযুক্তৰ অৱস্থা কি হ'লহেঁতেন আটাইকেইজনকে মুকলি কৰি দিবলগীয়া হ'লহেঁতেন একাংশই হেঁচা দিছিল আৰক্ষীয়ে ছিংগাপুৰলৈ গৈ তদন্ত কৰিব লাগে জুবিন হত্যাৰ পৰিকল্পনা অসমত হৈছিল মই বিচাৰিছিলোঁ অসম পুলিচে অসমত তদন্ত কৰাটো আৰক্ষীৰ তদন্ত ভাল হোৱা বাবে এতিয়াও কোনেও জামিন পোৱা নাই বিজেপিয়ে জুবিনক ন্যায় দিবলৈ চেষ্টা কৰিছে আৰু সফল হ'ব ছিংগাপুৰলৈ যোৱা হ'লে তদন্ত এটা বেলেগ দিশলৈ গ'লহেঁতেন ছিংগাপুৰলৈ যোৱা হ'লে মূৰে কপালে হাত দিবলগীয়া হ'লহেঁতেন ভগৱানে আৰু এটা চক্ৰান্তৰ পৰা আমাক ৰক্ষা কৰিলে ছিংগাপুৰত তদন্ত কৰা হ'লে আজি মোৰ শ্ৰাদ্ধ উঠাই দিলেহেঁতেন ছিংগাপুৰত হোৱা ঘটনাৰ তদন্ত অসমত কৰাটো সহজ নহয় অভিযুক্ত কেইজনক 6 মাহলৈ জেলতে ৰাখিছোঁ সহজ কথা নহয় মই কথাবিলাক অপব্যাখ্যা নকৰোঁ মোৰ জাতি নাই ধৰ্ম নাই তাৰ মানে অসমীয়া নহয় নেকি মই আকৌ কৈছোঁ জুবিন শিৱভক্ত জুবিনৰ ঘটনাক লৈ মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ হিমন্ত বিশ্ব শৰ্মাক টুকুৰা কৰি দিম ভাবুকি মৌলানা বদৰুদ্দিন আজমলৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মুকলি ভাবুকি বদৰুদ্দিন আজমলৰ হিমন্ত বিশ্ব শৰ্মাক টুকুৰা কৰি দিম এবাৰ হিমন্ত বিশ্ব শৰ্মাক ভাঙি পেলাই দিম অসমত আমি বিজেপিক থাকিবলৈ নিদিওঁ এবাৰ হিমন্ত বিশ্ব শৰ্মাক হৰুৱাই অসমৰ পৰা বিদায় দিম মহাবিস্ফোৰণ মৌলানা বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এবাৰ মুকলিকৈ ভাবুকি দিয়ে বদৰুদ্দিন আজমলে হিমন্ত বিশ্ব শৰ্মাক টুকুৰা কৰি দিম এনেদৰে মুকলিকৈ ভাবুকি প্ৰদান কৰে বদৰুদ্দিন আজমলে আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰ মোৰ গাটো আহোমৰ তেজ আছে কোনে পিঠি বহল কৰে মোৰ অসমখন মোৰ গাত আহোমৰ তেজ আছে ইউনুছ তামুলীৰ পিঠিটো বহলাবলৈ ইমান সহজ নহয় মই ইউনুছ তামুলী মই খিলঞ্জীয়া প্ৰয়োজন হ'লে তেজ দিম প্ৰয়োজনত তেজ যিমান দিন জীয়াই থাকিম বাঘৰ দৰে জীয়াই থাকিম বাঘ হাজৰিকাৰ তেজ এতিয়াও ইউনুছ তামুলীৰ গাত আছে জাতীয় সংগঠনক সকিও নিদি মন্তব্য ইউনুছ তামুলী কংগ্ৰেছক মুকলি সমৰ্থন আৰছাদ মাদানীৰ হিন্দু মুছলমানৰ ৰাজনীতি নকৰে কংগ্ৰেছে নিৰ্বাচনৰ প্ৰাক্ষণত দিল্লীৰ পৰাই বিস্ফোৰণ ঘটালে নিৰ্বাচনৰ প্ৰাক্ষণতে দিল্লীৰ পৰাই বিস্ফোৰণ ঘটালে আৰছাদ মাদানীয়ে নিৰ্বাচনত কংগ্ৰেছৰ মুকলি সমৰ্থন আৰছাদ মাদানী হিন্দু মুছলমানৰ ৰাজনীতি নকৰে কংগ্ৰেছে হিন্দু মুছলমানৰ নামত ৰাজনীতি কৰা সকলক আমি সমৰ্থন নকৰোঁ হিন্দু মুছলমানক একেলগে লৈ আগবঢ়া সকলৰ প্ৰতি সমৰ্থন থাকিব মৰম ভাতৃত্ববোধেৰে বুনিয়াদ গঢ়িব লাগে অসমৰ জনতাই নিৰ্বাচনৰ প্ৰাক্ষণত দিল্লীৰ পৰাই বিস্ফোৰণ ঘটালে আৰছাদ মাদানীয়ে নিৰ্বাচনত কংগ্ৰেছৰ মুকলি সমৰ্থন আৰছাদ মাদানীৰ হিন্দু মুছলমানৰ ৰাজনীতি নকৰে কংগ্ৰেছে হিন্দু মুছলমানৰ নামত ৰাজনীতি কৰা সকলক আমি সমৰ্থন নকৰোঁ
নিৰ্বাচনৰ প্ৰাক্ষণতে দিল্লীৰ পৰা এনেদৰে বিস্ফোৰণ ঘটালে আৰছাদ মাদানীয়ে আৰু ইয়াৰ পিছতে আমি আগবাঢ়িছো পৰৱৰ্তীটো খবৰলৈ।